welcome back to my channel. So, বহুত দিন ভিডিও দিব পৰা নাই কাৰণ অলপ বিজি থাকিব লগা হৈছে মানে অলপ কামৰ আৰু পৰুৱা পাৰ্সনেল তো এতিয়াতো আজিকালি ডিব্ৰুগড় থাকোঁ সেইটো চাগে গম পাইছে অলৰেডি সবেই বাট মোৰ আছে 5 ছেপ্টেম্বৰত আছিলে মোৰ বেষ্ট ফ্ৰেণ্ডজনীৰ বাৰ্থডে চ' তাইক এটা ছাৰপ্ৰাইজ প্লেনিং কৰিছিলোঁ চ' ব্লগটো বনোৱা হোৱাই নাই চ' ভাবিলোঁ অলপ সেইটোকে দেখাই দিওঁ আৰু চ' বৰ্তমানতো মই আকৌ গুৱাহাটী আহিলোঁ এতিয়া আছোঁ মই গুৱাহাটী বেগা গ্ৰেণ্ড হোটেলত চ' চাওক কেনেকৈ তাইক ছাৰপ্ৰাইজ দিলোঁ মানে তাই গম নাপায় যে মই লখিমপুৰ তাইৰ ওচৰত গৈ আছোঁ বুলি তাই ভাবিছে মই ডিব্ৰুগড়তে আছিলোঁ চ' চাওক ভিডিঅ'টো কেনেকুৱা লাগে কমেণ্ট কৰি ক'ব আৰু তাই মোৰ জীৱনৰ এটা বহুত জীৱনৰ এজনী মানে ইম্পৰ্টেণ্ট পাৰ্চন বুলি ক'ব লাগিব মোৰ ফ্ৰেণ্ড বুলি ক'লে ভুল হ'ব অনলি বেষ্ট ফ্ৰেণ্ড নহয় বেষ্ট ফ্ৰেণ্ড ছিষ্টাৰছ ব্ৰাদাৰ যি হয় মানে চ' বহুত স্পেচিয়েল এটা মোৰ জীৱনৰ বহুত ইম্পৰ্টেণ্ট পাৰ্চন যি চুম্পি চ' আকৌ এবাৰ লেটকৈ হেপ্পী বাৰ্থডে চ' ব'লা চাওঁ এতিয়া কি কি কৰিলোঁ মানে অলৰেডিতো হৈ গ'ল বাৰ্থডে 5 তাৰিখে এতিয়া আপলোড দিয়াটো আজিতো কেইটা তাৰিখ হৈ যাব মানে এতিয়া এডিট কৰি মেলি আকৌ কেতিয়া আপলোড দিব পাৰোঁ ঠিক নাই চ' ব'লা তাইক কৈছিলোঁ যে মই এইটো বাৰ্থডে গিফ্ট এটা ডিব্ৰুগড়ৰ পৰা কুৰিয়াৰত পঠিয়াই দিছোঁ DTDC ত' একচেপ্ট কৰি ল'বি কেতিয়া গৈ পায়গৈ নাজানো তাৰপৰা মই কি কৰিছোঁ লগৰ এটা মোৰ লগত যোনটো তাইৰ ঘৰত গৈছিলে বাৰ্থডে কাৰ্ড লক্ষী লিঅ' সিং তাৰ হতুৱাই ফোন কৰাইছোঁ যে কুৰিয়াৰ বয় হৈ তাৰ হতুৱাই ফোন কৰাইছোঁ চ' একচুৱেলি তাইক ছাৰপ্ৰাইজ দিব গৈ আছোঁ গম নাপায় মই যে লখিমপুৰ আহিলোঁ বুলি মই তাইক কালি কৈছিলোঁ যে মই DTDC-ত এটা বস্তু পঠাই দিছোঁ তই ৰিচিভ কৰি ল'বি এতিয়া কৈছে এতিয়া লগৰটো হতুৱাই ফোন কৰাম যে তাইক DTDC আপোনাৰ কুৰিয়াৰ এটা আহিছে অলপ ওলাই আহিব নি বুলি চ' ৰখাই এতিয়া ফোন কৰোঁ হেলো চুম্পি লাহন হয় নাই আপোনাৰ নামত এটা DTDC কুৰিয়াৰ এটা আছিলে আপোনাৰ বোৱালগুৰি কোনডোখৰ ঘৰটো বোৱালগুৰি এই বগলী জানলে যোৱা ৰাস্তাটো যে হয় এই সেইফালে সোমাই ফোন কৰিলোঁ আমি এতিয়া গৈ আছোঁ সিহঁতে ক'লে এয়া আমাৰ প্ৰেংক কল কৰা মানুহজন মিষ্টাৰ লিঅ' সিং বোলাই দিয়া বাৰ্থডে গাৰ্ল হেপী বাৰ্থডে থেংক ইউ পগলা আমাৰ বাৰ্থডে গাৰ্ল এয়া দেউতা মই
মই যে ৰিচিপ্টটো দিছো কালি মোলে মেডিসিন অহা ৰিচিপ্টটো মাজত লষ্টিকাৰ বহাই দিছো আহি আছে আগতে নালাগে মোক কিবা এবাৰ মনে ধৰিছিলে দেই কালি সুধিছিলো তোক ডিউটি গৈ আছ নাই মই কি ক'ম বুলি আহিছিলো মই মাৰ লগত কালি চেচা চাইছিলো এই মাহঁতক চেচাখন দেখাই আছো বুলি ক'বলৈ ওলাই আছিলে বম্বে বজাৰ দিল্লী বজাৰ চব ঘূৰিল চব ঘূৰি মই যামগে আৰু পাৰ্টি কালক বাই বাই দিব হ'ব বাই বাই থেংক ইউ ফৰ দা বিউটিফুল গিফ্ট ৱেলকাম ৱেলকাম